মই প্ৰত্যেক বছৰেই আমাৰ শ্ৰী শ্ৰী মা দক্ষিণা কালি মন্দিৰত মই সদায় আহোঁ প্ৰায়ে আহোঁ আৰু আজি মোৰ লগত আমাৰ গুৱাহাটী পৌৰ নিগমৰ ডেপুটি মেয়ৰ স্মিতা ৰয় ডাঙৰীয়ানীও আজি উপস্থিত হৈছেহি এইটো অতি মানে প্ৰাচীন উপাসনাস্থলী আমি জনামতে ইয়াত এইটো বেলতলা ৰজাৰ অধীনত আছিল আৰু বেলতলা ৰজাৰ তত্বাৱধানৰ তত্বাৱধানত আমাৰ এই শ্ৰী শ্ৰী মা দক্ষিণা কালিৰ এই মন্দিৰত উপাসনা চলি থকা বুলি জানিব পাৰিছোঁ গতিকে ইয়াৰ এটা মাহত্য আছে আমি জানো ইয়াৰ যথেষ্ট মাহত্য আছে মা কালিৰ যথেষ্ট মাহত্য আছে আজি এই মন্দিৰটোৰ নিৰ্মাণৰ কাৰণেও আমাৰ মন্দিৰ পৰিচালনা সমিতিয়ে যথেষ্টখিনি ভাল কাম কৰিছে সুন্দৰভাৱে মন্দিৰটো পৰিচালনা কৰি আছে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকেও প্ৰত্যক্ষ কৰিছে কিমান ৰাইজ ইয়াত সমবেত হয়হি আজি এই উপাসনা স্থলীৰ লগতে আমি ইয়াতে এটা সমন্বয়ৰ এটা মিলন ভূমি বুলিও ক'ব পাৰোঁ ইয়াত অকল যে হিন্দু মানুহখিনি আহিছে এনে নহয় সকলো ধৰ্মৰ মানুহেই ইয়াত যোগদান কৰে অংশগ্ৰহণ কৰে সকলো জাতি জনগোষ্ঠীৰ মানুহেই এই মন্দিৰত আহি উপাসনা কৰে এইটো এটা আমাৰ কাৰণে শুভ লক্ষণ গতিকে মন্দিৰটোৰ উন্নয়ন বিকাশৰ ক্ষেত্ৰত ময়ো যিখিনি পাৰোঁ বিধায়ক হিচাপে সহায় সহযোগিতা আগবঢ়াই আহিছোঁ আৰু অনাগত দিনতো নিশ্চয় আগবঢ়োৱা হ'ব আমাৰ ডেপুটি মেয়ৰেও নিশ্চয় পৰৱৰ্তী সময়ত তেখেতো এই ক্ষেত্ৰত সহায় সহযোগিতাৰ কথা ইতিমধ্যে অৱগত কৰিছে গতিকে আমি সকলোৱে মিলি আমি এই মন্দিৰটো এটা পুণ্য ভূমি যাতে হৈ থাকিব পাৰে এটা সুন্দৰ পৰিৱেশত যাতে মানুহে আমাৰ ভক্তগণে ইয়াতে উপাসনা কৰিব পাৰে পূজা অৰ্চনা কৰিব পাৰে তাৰ কাৰণে এটা পৰিৱেশ সৃষ্টি আমি কৰাৰ কাৰণেও চিন্তা চৰ্চা কৰিছোঁ মই পোনপ্ৰথমে ভক্তপ্ৰণ ৰাইজক প্ৰাৰ্থনা জনাইছোঁ গতিকে আমাৰ এই মামা দক্ষিণাকালি অতীজৰে পৰা চলি আহিছে এই দক্ষিণাকালি থান আৰু আমাৰ এই বেলতলা মৌজা প্ৰধানতে কৃষি প্ৰধান অঞ্চল আছিলে আৰু এই অঞ্চলৰ ৰাইজে কৃষিৰ লগতে জড়িত হৈ আছিলে গতিকে কৃষিৰ আগমুহূৰ্তত জেঠ মাহৰ অমাৱস্যাৰ তিথিত এই শ্ৰী শ্ৰী দ মা দক্ষিণা কালিৰ স্থানত পূজা আগবঢ়াই তেখেতসকলে খেতিপথাৰত হাল নমাইছিলে হাল বাইছিলে হাল আৰম্ভ কৰিছিলে আজি আচলতে অমাৱস্যা তিথিত হাল ঘটি থাকে আজিৰ পিছত অহাকালিৰ পৰা তেওঁলোকে খেতিপথাৰত খেতিৰ কামত ব্যস্ত হৈ যায় গতিকে এইটোৱেই পৰম্পৰা আৰু আচলতে আমাৰ শ্ৰী শ্ৰী মা দক্ষিণা কালি ফলশাৰী ফলশাৰী বুলি কয় তেখেতে ফল গ্ৰহণ কৰে আৰু গতিকে এই ফলশাৰী মা দক্ষিণা কালি আজি নহয় আচলতে কিমান বছৰ কিমান যুগৰ পৰা ইয়াত আমাৰ এই আৰাধনা হৈ আহিছে ইয়াৰ অঞ্চলৰ ৰাইজে পূজা অৰ্চনা কৰি আহিছে এইটো আমাৰ কোনো ধৰণৰ লিখিত নাই যদিও আমি শুনিবলৈ পাইছিলোঁ আমাৰ আতা দেউতাসকলৰ পৰা ৰজা মহাৰজাৰ দিনৰ পৰাই ইয়াত পূজা অৰ্চনা চলি আহিছে গতিকে মা দক্ষিণা কালিৰ ওচৰত আমি সদায় পূজা অৰ্চনা কৰি আহিছোঁ আমি অকল দুই এখন হেৰি সমাজেই নহয় বৃহৎ সমাজ এখন আমি বেলতলা মহ সমাজ এখনেই ইয়াত আমি পূজা পূজা অৰ্চনা কৰি আহিছোঁ যাতে তেতিয়া কৈ তেতিয়া মই কৈছোঁ আমাৰ খেতিৰ কাৰণে মাৰ ওচৰত মানে প্ৰাৰ্থনা জনাইছিলে যাতে আমাৰ খেতি বাতি সুন্দৰ হয় যাতে বৰষুণ বৰষুণ আহি বড়ো বৰুণ দেৱতাৰ ওচৰতো আ সেৱা লৈছিলে গতিকে ইমানেই আমাৰ শ্ৰী শ্ৰী মা দক্ষিণা কালীৰ মহাত্য গতিকে মই সকলো ভক্ত প্ৰাণ ৰাইজক অনুৰোধ জনাইছোঁ আমাৰ মা কালী মন্দিৰলৈ আহি তেওঁলোকে দৰ্শন কৰক দৰ্শন কৰি আমাৰ এই অনুষ্ঠানটিৰ উন্নয়নৰ ক্ষেত্ৰত কিছু সহায় কৰক